नमस्कार सकलोके ज्ञानदीपिकाले स्वागतम जनाइछो। आजि एसाम टेटर बाबे समाज विज्ञानर 5 नम्बर भिडिओटो आरम्भ करिबो लाइछो। आगर पार्ट केटा जदि एतियाव सुनाय लिंक डेस्क्रिप्शनआ दिया आसे सायलबो पारिबो। आरो जि हकले मोर चनेलटुले नतुनके आइसे चनेलटु सबस्क्राइब करि दिबो आरो काखते थका बेल आइकनटु प्रेस करिबोले नापाहरिबो। बलक तेंते पलम नकरा कय आजि आमार भिडिओटो आरम्भ करू। प्रथम प्रश्नटु दसे मौर्य वंशर हेखर राजाजन कुन आसिल? उत्तर तो ऐसे बृहद्रथ। मौर्य वंशर शेषर राजाजन आसिल बृहद्रथ। दो नम्बर प्रश्न तो ऐसे शुंग वंशर प्रतिष्ठाता कौन आसिल? उत्तर तो ऐसे पुष्यमित्र शुंग। शुंग वंशर प्रतिष्ठाता आसिल पुष्यमित्र शुंग। तीन नम्बर प्रश्न तो ऐसे उड़ीसार पुरनी नाम तो कि आसिल? उत्तर तो ऐसे कलिंग। कलिंग उड़ीसार पुरनी नाम आसिल। चार नम्बर प्रश्न तो ऐसे कौन तीन राज्य एकलगे त्रिराज्य बोला हुसिल? उत्तर तो ऐसे सोल सेरा आरु पांड्य। ए तीन राज्य एकलगे त्रिराज्य बोला हुसिल। पाँच नम्बर प्रश्न तो ऐसे गांधार शिल्पकलार मूल वैशिष्ट्य कि आसिल? उत्तर तो ऐसे बौद्ध धर्म। गांधार शिल्पकलार मूल वैशिष्ट्य आसिल बौद्ध धर्म। ছয় নম্বৰ প্ৰশ্নটোত আছে কুখান বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা কোন আছিল? উত্তৰটো হৈছে কনিষ্ক। কুখান বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা আছিল কনিষ্ক। সাত নম্বৰ প্ৰশ্নটোত আছে কোনটো শিল্পকলাৰ মাজেদি প্ৰথম বুদ্ধদেৱৰ মূৰ্তি খোদিত কৰা হৈছিল? উত্তৰটো হৈছে গান্ধাৰ শিল্পকলা। গান্ধাৰ শিল্পকলাৰ যোগেদি প্ৰথম বুদ্ধদেৱৰ মূৰ্তি খোদিত কৰা হৈছিল। আঠ নম্বৰ প্ৰশ্নটোত আছে শকসকলৰ শ্ৰেষ্ঠ ৰজা কোন আছিল? উত্তৰটো হৈছে ৰুদ্ৰদমন। শকসকলৰ শ্ৰেষ্ঠ ৰজা আছিল ৰুদ্ৰদমন। ন নম্বৰ প্ৰশ্নটোত আছে কাৰ ৰাজত্বকালত বৌদ্ধ ধৰ্মৰ হীনযান আৰু মহাযান দুটা ভাগত ভাগ কৰা হৈছিল? উত্তৰটো হৈছে কনিষ্ক। কনিষ্কৰ ৰাজত্বকালত বৌদ্ধ ধৰ্মৰ হীনযান আৰু মহাযান দুটা ভাগত ভাগ কৰা হৈছিল। দহ নম্বৰ প্ৰশ্নটোত আছে সাতবাহনসকলে ভাৰতৰ কোন অংশত ৰাজত্ব কৰিছিল? উত্তৰটো হৈছে দক্ষিণ ভাৰত। সাতবাহনসকলে দক্ষিণ ভাৰতত ৰাজত্ব কৰিছিল। এঘাৰ নম্বৰ প্ৰশ্নটোত আছে গুপ্ত বংশৰ প্ৰতিষ্ঠাতা কোন? উত্তৰটো হৈছে শ্ৰীগুপ্ত। শ্ৰীগুপ্ত হৈছে গুপ্ত বংশৰ প্ৰতিষ্ঠাতা। বাৰ নম্বৰ প্ৰশ্নটোত আছে সমুদ্ৰগুপ্তৰ সমসাময়িক বৰ্মন বংশৰ কামৰূপৰ ৰজাজন কোন আছিল? উত্তৰটো হৈছে পুষ্যবৰ্মন। সমুদ্ৰগুপ্তৰ সমসাময়িক বৰ্মন বংশৰ কামৰূপৰ ৰজাজন আছিল পুষ্যবৰ্মন। তেৰ নম্বৰ প্ৰশ্নটোত আছে এলাহাবাদ প্ৰশস্তি কোনে ৰচনা কৰিছিল? উত্তৰটো হৈছে হৰিহেনে। এলাহাবাদ প্ৰশস্তি ৰচনা কৰিছিল হৰিহেনে। চৈধ্য নম্বৰ প্ৰশ্নটোত আছে কাৰ ৰাজত্বকালত চীন দেশৰ পৰিব্ৰাজক ফাহিয়ান ভাৰতলৈ আহিছিল? উত্তৰটো হৈছে দ্বিতীয় চন্দ্ৰগুপ্ত। দ্বিতীয় চন্দ্ৰগুপ্তৰ দিনত চীনৰ পৰিব্ৰাজক ফাহিয়ান ভাৰতলৈ আহিছিল। পোন্ধৰ নম্বৰ প্ৰশ্নটোত আছে বৃহৎ সংহিতা কোনে ৰচনা কৰিছিল? উত্তৰটো হৈছে বৰাহমিহিৰ। বৃহৎ সংহিতা বৰাহমিহিৰে ৰচনা কৰিছিল। ষোল্ল নম্বৰ প্ৰশ্নটোত আছে ভাৰতৰ ইতিহাসত কোনটো যুগক স্বৰ্ণযুগ বুলি কোৱা হয়? উত্তৰটো হৈছে গুপ্ত যুগ। ভাৰতৰ ইতিহাসত গুপ্ত যুগক স্বৰ্ণযুগ বুলি কোৱা হয়। সোতৰ নম্বৰ প্ৰশ্নটোত আছে কোনজন গুপ্ত সম্ৰাটে প্ৰথম মহাৰাজা ধীৰাজ উপাধি গ্ৰহণ কৰিছিল? উত্তৰটো হৈছে চন্দ্ৰগুপ্ত। চন্দ্ৰগুপ্তই প্ৰথম মহাৰাজা ধীৰাজ উপাধি গ্ৰহণ কৰিছিল। ওঠৰ নম্বৰ প্ৰশ্নটোত আছে হৰ্ষবৰ্ধনৰ আন এটা নাম কি আছিল? উত্তৰটো হৈছে শিলাদিত্য। হৰ্ষবৰ্ধনৰ আন এটা নাম আছিল শিলাদিত্য। ঊনৈছ নম্বৰ প্ৰশ্নটোত আছে হৰ্ষবৰ্ধনৰ ৰাজধানী ক'ত আছিল? উত্তৰটো হৈছে কৌনজ। হৰ্ষবৰ্ধনৰ ৰাজধানী আছিল কৌনজত। বিশ নম্বৰ প্ৰশ্নটোত আছে হৰ্ষবৰ্ধনৰ ৰাজসভাৰ ৰাজকবি কোন আছিল? উত্তৰটো হৈছে বাণভট্ট। হৰ্ষবৰ্ধনৰ ৰাজসভাৰ ৰাজকবি আছিল বাণভট্ট। একৈছ নম্বৰ প্ৰশ্নটোত আছে হৰ্ষচৰিত কোনে ৰচনা কৰিছিল? আৰু এই প্ৰশ্নটো আপোনালোকৰ বাবে, আপোনালোকে জানিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। গতিকে আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিল। পৰৱৰ্তী ভিডিঅ'সমূহত পুনৰ লগ পাম। ধন্যবাদ।